Namaskar SuperFast18 ৰ হৈতে ষ্টুডিঅত মহিমা শ্ৰী বিতৰ্কিত বিধেয়ক গৃহীত হলে এনডিএৰ পৰা আঁতৰি আহিম নতুন দিল্লীত আছো আৰু নেছৰে হোৱা বৈঠকৰ অন্তত এই হুংকাৰ মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ কেন্দ্ৰীয় চৰকাৰ কঠোৰ সকিয়নি কনৰাড চাংমাৰ বিতৰ্কিত বিধেয়কৰ বিৰুদ্ধে মহানগৰীৰ দীঘলী পুখুৰী পাৰত উত্তাল প্ৰতিবাদ নৰ্থ ইষ্ট উইমেন ফ্ৰণ্টৰ উত্তাল প্ৰতিবাদ প্ৰতিবাদত অংশগ্ৰহণ কৰে মীৰা বৰঠাকুৰ জুনমণি খান সুমিত্ৰা হাজৰিকা ৰেখাৰাণী দাসবৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে হোৱা শিক্ষাগত অৰ্হতাৰ প্ৰমাণ পত্ৰ দি পঞ্চায়ত নিৰ্বাচনত জয়ী হয় দায়িত্ব গ্ৰহণ দৰং জিলাৰ দুগৰাকীকৈ পঞ্চায়ত প্ৰতিনিধিৰ পানবাৰী গাঁও পঞ্চায়তৰ এআইডিএফৰ সভানেত্ৰী পদৰ প্ৰাৰ্থী চুলতান মেজিয়া আৰু আঞ্চলিক পঞ্চায়তৰ সদস্য পদৰ প্ৰাৰ্থী হাতে মালিয়ে দাখিল কৰিছিল ভুৱা প্ৰমাণ পত্ৰ আজিৰে পৰা আৰম্ভ উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষা ৰাজ্যৰ 780টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হৈছে পৰীক্ষা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে 242,843 গৰাকী 14 মাৰ্চত অন্ত পৰিব উচ্চতৰ মাধ্যমিক পৰীক্ষা আজিৰে পৰা আৰম্ভ হোৱা উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হল ধিং এক্সপ্ৰেছ হিমা দাস ধিং মহাবিদ্যালয়ত আজি প্ৰথমটো পৰীক্ষাত বহিল হিমা যান বাহন আইন অমান্য কৰি স্কুটি চলোৱা এগৰাকী মহিলা তৰ্কযুদ্ধত লিপ্ত হয় আৰক্ষীৰে হেলমেট পৰিধান নকৰি স্কুটি চলাই যোৱা মহিলাগৰাকীক আৰক্ষীয়ে ৰখিবলৈ সংকেত দিছিল কিন্তু আৰক্ষীৰ সংকেত আওকাণ কৰি পলোৱাৰ চেষ্টা কৰে মহিলাগৰাকীয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে শিৱসাগৰত অব্যাহত আছে ৰন্ধন গেছৰ নাটনি ভুক্তভোগী হিতাধিকাৰীয়ে দীঘলীয়া শাৰী পাতি লাভ কৰিবলৈ সক্ষম হোৱা নাই একোটা চিলিণ্ডাৰ 10 দিন পূৰ্বে বুকিং কৰি গেছ চিলিণ্ডাৰ লাভ কৰা নাই হিতাধিকাৰীসকলে শিৱসাগৰ জিলাৰ ডিমৌত আবকাৰী বিভাগৰ অভিযান শুকান পুখুৰী আৰু কেন্দুগুৰিত কেইবা হাজাৰ লিটাৰ চোলাই মদ নষ্ট কৰে আবকাৰী বিভাগে লগতে জব্দ কৰে চোলাই মদ প্ৰস্তুত কৰা বহু সামগ্ৰী ৰঙিয়া মৰাণজানত শোকাবহ পথ দুৰ্ঘটনা দ্ৰুতবেগী ডাম্পাৰে মহতিয়ালে এজন বাইক আৰোহীক দুৰ্ঘটনা আঠি তাতে নিহত হয় কমলপুৰৰ দিগুণপাৰৰ উৎপল কলিতা নামৰ লোকজন দুৰ্ঘটনা সংঘটিত কৰিয়ে ডাম্পাৰ সহ চালকৰ পলায়ন 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই দুৰ্ঘটনা পূজাই দুই নং কানাবলী টুক গাঁৱত নৃশংস হত্যাকাণ্ড ৰূপসিং হালৱা নামৰ এজন লোকৰ আক্ৰমণত নিহত হয় জগদীশ হালৱা কাজিয়াৰ সূত্ৰপাতৰ ফলতে সংঘটিত হয় এই হত্যাকাণ্ড আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে আক্ৰমণকাৰী ৰূপসিং হালৱাক বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ বৰপেটা চহৰত বিলৰতাৰী স্থিত পানী যোগান প্ৰকল্পৰ পানী নিষ্কাশন যন্ত্ৰ বিকল হৈ থকাৰ বাবে চহৰখনৰ একাংশ ৱাৰ্ডত যোগান ধৰিব পৰা নাই খোৱা পানী বিগত 5 দিন ধৰি বিকল হৈ আছে যন্ত্ৰটো অশান্তি জৰ্জৰ জম্মু কাশ্মীৰত পুনৰ সংঘৰ্ষ নিৰাপত্তাৰক্ষীৰ সৈতে সন্ত্ৰাসবাদীৰ মাজত হোৱা তুমুল সংঘৰ্ষ দুজনকৈ জোৱান শ্বহীদ হয় আৰু এজন গুৰুতৰভাৱে আহত হয় পুলৱামাত সংঘটিত হৈছে এই ঘটনা দিল্লীৰ কৰোলবাগত বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত এটি কণমানি শিশুসহ এগৰাকী মহিলাকে ধৰি 9 জনকৈ লোকৰ মৃত্যু হয় আৰু পিট হোটেলৰ জুইৰ সূত্ৰপাত ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ দল উপস্থিত হৈ নিৰ্বাপন কৰে জুই আমেৰিকাত প্ৰৱাসী চীনাসকলে পালন কৰে লুনাৰ নিউ ইয়াৰ চীনৰ পৰম্পৰাগত স্প্ৰিং ফেষ্টিভেলত অংশগ্ৰহণ কৰিলে আমেৰিকানসকলেও চীনাসকলৰ আটকধুনীয়া আলোকসজ্জাৰ দৃষ্টিনন্দন সাংস্কৃতিক অনুষ্ঠানে এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে বছনীয়াটোৰ প্ৰচণ্ড তুষাৰপাত শুকুলা বৰফে ঢাকি ধৰিছে পথ উপপথ বৰফৰ বাবে ৰাজপথত বন্ধ হৈ পৰিছে যান বাহনৰ চলাচল ৰাজপথ মুকলি কৰিবৰ বাবে প্ৰশাসনে চেষ্টা অব্যাহত ৰাখিছে প্ৰচণ্ড শীত আৰু হিমপ্ৰবাহে স্তব্ধ কৰিছে চীনৰ স্বাভাৱিক জীৱন যাত্ৰা হঠাৎ পাৰস্তম্ভ -ডিগ্ৰী চেলচিয়াছলৈ নামি যোৱা তুষাৰপাতে ঢাকি ধৰিছে চীনৰ বিভিন্ন অঞ্চল শুকুলা বৰফৰ বাবে ৰাজপথত সৃষ্টি হৈছে তীব্ৰ যানজঁটৰ আমেৰিকাৰ চিয়াটলত প্ৰবল তুষাৰ বৃষ্টি শীতৰ প্ৰকোপ বৃদ্ধি পোৱাত ৰাজপথত আশ্ৰয় গ্ৰহণ কৰা অঘৰী লোকৰ বিলাই বিপত্তি নোহোৱা হৈছে বৰফৰ ধুমুহাৰ বাবে বাতিল কৰা হৈছে ৰেলৰ চলাচলৰ লগতে বিমান যাত্ৰা নিউয়ৰ্কত কুকুৰৰ ফেশ্বন শ্ব ৱেষ্টমিনষ্টাৰ ক্লাবৰ উদ্যোগত অনুষ্ঠিত ফেশ্বন শ্বত অংশগ্ৰহণ কৰিছে বিভিন্ন কুকুৰৰ গৰাকীয়ে লগতে নিজৰ কুকুৰক আকৰ্ষণীয় ৰূপত সজাই তুলি ৰেম্পত খুজিলে গৰাকীয়ে